নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চাকৰি প্ৰাৰ্থীসকলৰ বাবে এটা ভাল খবৰ। যিহেতু 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ ৰিজাল্ট ইতিমধ্যে ঘোষণা কৰা হৈছে। তাৰ মাজতে বহুতে সিলেকশ্যন পাইছে, কিন্তু সৰহ সংখ্যকে আমি যদি ভালকৈ চাওঁ 90% সিলেকশ্যন পোৱা নাই। যিহেতু কেণ্ডিডেট অনুসৰি চাকৰিৰ সংখ্যা যথেষ্ট কম হয়। আমাৰ অসমত এতিয়া নিবনুৱা ইমানেই বেছি আছে যে এটা পোষ্টৰ এগেইনষ্টত কমেও লাখৰ ঘৰত ষ্টুডেণ্টে বা কেণ্ডিডেটে আবেদন কৰে। গতিকে এনেকুৱা এটা পৰিৱেশত আচলতে চৰকাৰে 1 লাখ নিযুক্তি দিলেও সেই এপাচি শাকত এটা জালুকৰ দৰেই হ'ব। কিন্তু চৰকাৰী চাকৰিৰ যোগ্যতাৰ ভিত্তিত পোৱাৰ এটা ট্ৰেণ্ড আৰম্ভ হৈছে অসমত। গতিকে এই স্বচ্ছভাৱে হোৱা যি নিযুক্তি, সেই নিযুক্তিয়ে বিশেষভাৱে যিসকল কেণ্ডিডেট আছে বা ষ্টুডেণ্ট আছে সকলোৰে মনলৈ আশাৰ বতৰা কঢ়িয়াই আনিছে। গতিকে আজিৰ পৰিৱেশত চাকৰি পোৱাটো যিমান গৌৰৱৰ কথা হৈছে, নোপোৱাটো তাৰ সমানেই দুৰ্ভাগ্যৰ লগতে হতাশাৰ কথাও হৈছে। গতিকে বহুতো কেণ্ডিডেটে হতাশাত ভোগা দেখা গৈছে। কিন্তু যিসকল কেণ্ডিডেট ইতিমধ্যে ছিলেক্টেড নহ'লে তেওঁলোকৰ বাবে হয়তো ইয়াতকৈও ভাল খবৰ আছে। যিহেতু যোৱাকালি সংবাদমেলত মুখ্যমন্ত্ৰী মহোদয়ে এই কথা ঘোষণা কৰিছে যে অহা জুলাই মাহত পুনৰ 10,000 পদৰ বাবে বিজ্ঞাপন জাৰি কৰা হ'ব। বিশেষভাৱে শিক্ষা আৰু কৃষি বিভাগত এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। গতিকে যিসকল কেণ্ডিডেট ইতিমধ্যে 3rd গ্ৰেড 4th গ্ৰেড বা অন্যান্য পৰীক্ষাত বিফল হৈছে, সেইসকল কেণ্ডিডেটৰ বাবে পুনৰ সুযোগ আহিছে। যিহেতু তেওঁলোকে কেইবাটাও পৰীক্ষা দিছে আৰু সেই পৰীক্ষাৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতা কামত লগাই তেখেতসকলে এই যি আহি থকা পৰীক্ষাবোৰ, এই পৰীক্ষাবোৰত উত্তীৰ্ণ হোৱাটো সহজ হ'ব। গতিকে যিসকল পৰীক্ষাৰ্থী ইতিমধ্যে বিফল হৈছে তেখেতসকলে এই শিক্ষা আৰু কৃষি বিভাগ আৰু অন্যান্য বিভাগত চাকৰি দিয়াৰ যিহেতু প্ৰক্ৰিয়া আৰম্ভ হ'ব, এই পৰীক্ষাৰ বাবে তেখেতসকল সাজু হওক। যিহেতু এতিয়াৰ পৰাই তেখেতসকলে যদি প্ৰেক্টিছ কৰি থাকে, ভৱিষ্যতে এই যিবিলাক ছিলেকশ্যন হ'ব, এই ছিলেকশ্যনবিলাকত তেখেতসকলো ছিলেক্টেড হোৱাৰ সুযোগ আহিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।